আমি চাইছি মূর্তি এটা ভগত আর এই আমি চাইছি আজি হল হেপি লক্ষ্মী লক্ষ্মী পূজা আর কাপড় বিয়ে কলাকে সমস্যা আছে আজি আজি ধামাকা হব লাগে আজি কথা আন্দাক ভিডিও হলে আজি আমি গাই মূর্তি আর এটা সাপ্রি এ সাইড আমার আমরা জগতে কোন তেলর করা দুখরা আসমি আর আমার নীতিনে পুরো ক্যামেরা ব্যস্ত সাব্বাস বেটা বহুত বড়িয়া সা গাইস আমি এটা ফাসি আছো রাস্তাত এ আমি লুকি লুকি মাই আমি নিমলৈ লৈ আছো আই আহি গেল বর্তমান তো লাস্ট লগে সাই যাব কেনে কয়া ভিডিও হগে রে ও সাপ্রি বুড়া গে কি ভাইছ গা সাপ্রি শালা সাপ্রি এটা হারামি আছে সাপ্রি বড় হারামি হো বেটা Ya lo para. Atabar o no pio. तेरा बाप यहाँ छोड़कर गया था कि तेरी माँ हेलो दोस्तों चलते हैं मैं नीबलो आज तक का नोटिस ने तो फिर दोस्तों आता है जाना शु आप वालों के काटी भी हो पसंद जाना शु मैं बहुत अपना लोया शु मारे सारे कॉन्सोल इनपुटी बोलो साथी दी बोलो और मैं लास्ट लगे शायद को किन्हें को आज दूसरा फिर दोस्तों आज लॉन्ग वीडियो है अगर कोई नहीं मिलता हो तो कौन सा बोल बोले आखा कर लो प्लीज सकल राज्य ने मोर वीडियो सारी फाल पाए क्योंकि आप सत्संग जाते हो सत्संग जाते हैं आ प्यारी समझ गई চৌকা চিতিয়া ছাতি ওলাই ওলাইছোঁ তো কেনেকুৱা হয় ভিতৰত সম্পূৰ্ণ কি চাই থাকোঁ ইয়াক কবি গাইছ হয় গাইছ কি হ'ব আৰু চালা কিনা থুৰি নৰা ফিৰা ini paling menikmati guys চৰকাৰ এতিয়া আৰম্ভ কৰিলোঁ ইয়াৰ কাতি বিহু সকলোকে সমস্যা চলাইছোঁ এতিয়া আমাৰ ছাতি লুকাব ওলাইছোঁ ইয়াৰ দেখিবলৈ আছে ধূপ চুপ দি সাজু আৰু চাই থাকোঁ লাইচলৈকে কেনেকুৱা হয় আজি ভিডিঅ'টো একদম ধামাকা হ'বলৈ গৈছে একদম ভয়ানক হ'বলৈ গৈছে আজি কাতি বিহু উপলক্ষে আজি নতুন ভিডিঅ' দিম বুলি ভাবিছোঁ সেয়ে সকলো ৰাইজে কামনা কৰিছোঁ এনে ভিডিঅ' আৰু দিম বুলি ভাবিছোঁ আৰু চাই থাকোঁ লাইচলৈকে কেনেকুৱা হয় ভিডিঅ'টো আৰু অতি ভাল লাগে আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু সকলো ৰাইজে কাতি বিহু উপলক্ষে পালন কৰা হ'ব চাওক ৰাইজ সকল মই কেনেকুৱা হয় আজি ভিডিঅ' সম্পূৰ্ণকে এতিয়া হৈ গ'ল ছাতি লগা এটা সকলোকে সমস্যা জানিছোঁ এনে ভিডিঅ' মোৰ আৰু ওৱান কে হয় ছাবস্ক্ৰাইবাৰ প্লিজ কাতি বিহু সকলোকে পালন কৰা হৈছে সেইকাৰণে মোৰ ওৱান কে ছাবস্ক্ৰাইবাৰ হয় প্লিজ সকলো ৰাইজে চাই মোৰ কাতি বিহুৰ ভিডিঅ'টো সম্পূৰ্ণকে লাষ্টলৈকে আজি কাতি কেনেকুৱা দিনটো পুৱাৰ পৰা গধূলা গ'লে ৰাস্তা ৰাতে গ'লে সকলো চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকে কাতি বিহু উপলক্ষে পালন কৰা হৈছে তো ওৱান কে ছাবস্ক্ৰাইবাৰ হয় আৰু ভিউ বাঢ়া একদম বাঢ়ে হয় একদম ভয়ানক হ'ব লাগিছে ভিউ ভিউটো বাঢ়ে সকলো ৰাইজে চাই মোৰ ভিডিঅ'টো সেইকাৰণে মই এটা ভালে ভালে লগ লগ বুলি সেয়া সকলো চাওক
আৰু এটো কাতি বিহু সকলকে বালে হবকে পা হবলে খেম সমস্যা জানিছো কৃষ্ণ কৃষ্ণ রাম হরি রাম শ্রী রাম শ্রী জগন্নাথ এই সব কি আহে সাথী লগালো আৰু আছে এক খৰ লগাওঁ তাতে যাম আমাৰ বলক ফিৰিত আৰম্ভ কৰোঁ।